পাঠ্যপুথিত সুমাব নীতি শিক্ষা। প্রারম্ভিক পর্যায়ের পরাই নৈতিক স্খলন রোধর আদরণীয় পদক্ষেপ। অহা বছরের পরা তৃতীয় আর ষষ্ঠ শ্রেণীর বাধ্যতামূলক হব চরিত্রপাঠ। রাজ্যের শিক্ষামন্ত্রী আর মুখ্যমন্ত্রীয়ে সামাজিক মাধ্যম যোগে এই ঘোষণা করার পিছতে রাজ্য সরকারের সিদ্ধান্তক আদরণি জানালে বিভিন্নজনে। প্রাথমিক পর্যায়ত সরকারে চরিত্রপাঠ সন্নিবিষ্ট করার সিদ্ধান্তক আদরণি জানাইছে শিক্ষক সমাজে। আকৌ এই কিতাপখন ঘূৰি আহিছে, আমি খুব ভাল পাইছো। পাঠ্যপুথিখনৰ পৰা অন্তত ছাত্ৰ ছাত্ৰীয়ে সৰুৰ পৰাই এটা অনুপ্ৰেৰণা পাব, ডাঙৰক কেনেকৈ সন্মান কৰিব লাগে, শিক্ষাগুৰুক কেনেকৈ সন্মান কৰিব লাগে, আমি কেনেদৰে মানি চলিব লাগিব, গুৰুজনাক কেনেকৈ মানি চলিব লাগিব, এই কথাবিলাক ইয়াত অন্তৰ্ভুক্ত কৰিছে। খুব ভাল পাইছো আমি। আকৌ যদি চৰিত্ৰপাঠ হিচাপে ষষ্ঠ আৰু তৃতীয় শ্ৰেণী লৈছে তাত যদি ভৰ্তি কৰা হয় তেতিয়াহ'লে আমি ভাবোঁ ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা যথেষ্ট জ্ঞান লাভ কৰিব। নীতি শিক্ষা অত্যন্ত প্ৰয়োজনীয়, কাৰণ সৰুকালতেই যি কথা শিকা হয় সি চিৰস্মৰ সদায় তেওঁলোকে মনত ৰাখে ল'ৰা ছোৱালীয়ে। মঙলবাৰে কেবিনেট বৈঠক সম্পন্ন হোৱাৰ পিছতে সামাজিক মাধ্যমত এটা পোষ্ট দি শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে লিখিছিল, মূল্যবোধৰ শিক্ষাক NEP 2020ত এক অন্যতম ক্ষেত্ৰ হিচাপে গুৰুত্ব প্ৰদান কৰা হৈছে আৰু স্কুল শিক্ষাৰ ৰাষ্ট্ৰীয় পাঠ্যক্ৰম কাঠামোত অন্তৰ্ভুক্ত কৰা হৈছে। তৃতীয় আৰু ষষ্ঠ শ্ৰেণীৰ নতুন পাঠ্যপুথি 2024-25 শিক্ষাবৰ্ষৰ পৰা কাৰ্যকৰী হ'ব, য'ত মূল্যবোধ শিক্ষা অন্তৰ্ভুক্ত কৰা হ'ব আৰু চৰিত্ৰ পাঠক সামৰি লোৱা হ'ব। তাৰ পাছত অন্য শ্ৰেণীৰ পাঠ্যক্ৰমত অনুসৰণ কৰা হ'ব। মন্ত্ৰী ৰণোজ পেগুৰ এই আক্ষৰিক ঘোষণাৰ পিছতে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই লিখিলে, এসময় পঞ্চম, ষষ্ঠ আৰু সপ্তম শ্ৰেণীত নীতিশিক্ষাৰ পাঠ হিচাপে পঢ়া চৰিত্ৰপাঠ শীৰ্ষক মহামূল্যৱান কিতাপখন পুনৰবাৰ তৃতীয় আৰু ষষ্ঠ শ্ৰেণীত অন্তৰ্ভুক্ত কৰাৰ সিদ্ধান্ত সঁচাকৈয়ে আদৰণীয় হ'ব বুলি আমি দৃঢ়ভাৱে বিশ্বাস কৰোঁ। এখন মানৱীয় সুন্দৰ আৰু নিকা সমাজ গঢ়াৰ ক্ষেত্ৰত আদিপাঠ হিচাপে এই গ্ৰন্থখনে যথেষ্ট ইতিবাচক ভূমিকা গ্ৰহণ কৰিব। মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী পোষ্ট পাই সামাজিক মাধ্যমত বহু নেটিজেনে আগবঢ়ালে আদৰণিসূচক মন্তব্য। আনহাতে চৰকাৰে লোৱা সিদ্ধান্তক আদৰণি জনোৱাৰ বিপৰীতে চৰিত্ৰ পাঠ পুথি ঘূৰাই অনাক লৈ মুখ্যমন্ত্ৰীক সমালোচনাত নামিল বিৰোধী দলসমূহ। কেলেংকাৰী দুৰ্নীতিত জড়িত মুখ্যমন্ত্ৰীৰ চৰিত্ৰ পাঠ পঢ়িবলৈ কোৱাৰ অধিকাৰ নথকা বুলি সমালোচনা কৰিলে অখিল গগৈ। পাঠ্যপুথিত চৰিত্ৰ পাঠ এইটো অসমৰ মুখ্যমন্ত্ৰীয়ে ভালকৈ সেইটো নপঢ়িলে তেতিয়া, সেইকাৰণে তেওঁৰ চৰিত্ৰই আটাইতকৈ দুঃচৰিত্ৰ অসমৰ মানুহৰ ভিতৰত। গতিকে তেওঁ আৰু কি চৰিত্ৰ পাঠ কৰাব, তেওঁ প্ৰথমতে এতিয়াও এবাৰ সেই চৰিত্ৰ পাঠখন এবাৰ পঢ়ি লৈ নিজৰ গাতটো অকণমান চুই চালে ভাল হ'ব। একেদৰে এইসমূহ সিদ্ধান্ত লোৱাৰ বিপৰীতে মুখ্যমন্ত্ৰীয়ে বিষাক্ত কথা কোৱা বন্ধ কৰাৰ আহ্বান জনালে জ্যেষ্ঠ বিধায়ক ৰফিকুল ইছলামে। চৰকাৰৰ বৰমূৰীয়াসকলে, বিজেপিৰ নেতাসকলে, ইনক্লুডিং মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিবিলাক বিষাক্ত কথা কৈ পৰিৱেশ কলুষিত কৰিছে এইবিলাকো বাদ দিব লাগিব, পৰিহাৰ কৰিব লাগিব। একেদৰে মুখ্যমন্ত্ৰীৰ ঘোষণাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আপেও লিখিলে, মুখ্যমন্ত্ৰীয়ে যিখন চৰিত্ৰ পাঠ পুথি প্ৰৱৰ্তন কৰাৰ কথা কৈছে সেইখন চৰিত্ৰ পাঠ পুথি প্ৰথমতে বিজেপিৰ নেতাকৰ্মীসকলক পঢ়িবলৈ দিব লাগে। তেখেতে এই চৰিত্ৰ পাঠ পুথিখন প্ৰথমতে বিজেপিৰ এই নেতাকৰ্মীসকলক পঢ়াওক, বিজেপি দলৰ ডাঙৰ ডাঙৰ নেতা বিয়াগুম নেতাসকলক পঢ়াওক, কৰ্মীসকলক পঢ়াওক যি এনেকুৱা দুই নম্বৰী কাৰবাৰ কৰে। উল্লেখযোগ্য যে পূৰ্বে যিখন চৰিত্ৰ পাঠ পঞ্চম শ্ৰেণীৰ বাবে প্ৰস্তুত কৰা হৈছিল সেইখন লিখিছিল পাটাচাৰ কুচিৰ বিদ্যাপীঠৰ প্ৰতিষ্ঠাপক অধ্যক্ষ হৰেন্দ্ৰনাথ শৰ্মাই। আনহাতে ষষ্ঠ আৰু সপ্তম মানৰ বাবে দুটা খণ্ডত প্ৰস্তুত কৰা চৰিত্ৰ পাঠ পুথিখন লিখি উলিয়াইছিল কোকৰাঝাৰ কলেজৰ তদানীন্তন অধ্যক্ষ ৰমণীকান্ত শৰ্মাই। এই পুথিকেইখন প্ৰকাশ কৰি উলিয়াইছিল ৰাজ্যিক পাঠ্যপুথি প্ৰণয়ন নিগম লিমিটেডে। অৱশ্যে এইবাৰ প্ৰয়োজনভেদে পুৰণি পুথিৰ সংশোধন আৰু পৰিমাৰ্জন কৰা হ'ব বুলিও সদৰি কৰিছে শিক্ষা বিভাগে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আৰু তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ সহযোগত হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।